আসুর মৰাণ অধিবেশনৰ কথা তেতিয়া আসুত চলি আছিল প্ৰভুৰ জ্যোতিৰ ৰাজত্ব সৰ্বানন্দ সোণোৱাল আৰু সমুজ্জ্বল ভট্টাচাৰ্য ইজনে সিজনক প্ৰভু বুলি সম্বোধন কৰাৰ ক্ষেত্ৰকে আসুৱেই হৈ পৰিছিল প্ৰভু মই কিন্তু তেতিয়া আসু নিয়ন্ত্ৰণ কৰিবলৈ উঠি পৰি লাগিল অমিয় কুমাৰ ভূঞা নামৰ নেতাজন গতিকে কোটি টকাৰ ব্ৰিফকেছ গাড়ীত উঠাই তেওঁ মৰাণ পালেহি পিছে ভূঞা সফল নহল দুলীয়াজানৰ এন আৰ এল অতিথিশালাতে তেওঁক এদল লোকে আবদ্ধ কৰিলে আসুৰ অধিৱেশনৰ বিষয় বাছনি সভাত উপস্থিত হ'ব নোৱাৰিলে অমিয় ভূঞা কিন্তু শেষত মৰাণত উপস্থিত হৈ তেওঁ সোণোৱাল আৰু সমুজ্জ্বলক চৰ্ত বান্ধি দিলে সভাপতি সম্পাদক একেই থাকক কিন্তু কাৰ্যনিৰ্বাহক মোৰ মতে হ'ব লাগিব সেই চৰ্ত মানি ল'লে আসু নেতৃত্বই গতিকে অমিয় ভূঞাৰ কথা মতেই কাৰ্যনিৰ্বাহকত সদস্য ভৰ্তি কৰা হ'ল পিছে গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত পৰৱৰ্তী বৈঠকত আসুৰ পৰা খেদা খালে অমিয় ভূঞাই আমি এই পুৰণি প্ৰসংগ এটা ৰাজনৈতিক কাৰণত উত্থাপন কৰিছোঁ কাৰণ হৈছে তাহানিৰ সেই আসু নেতা অমিয় ভূঞাই বৰ্তমান বিজেপিৰ বিহপুৰীয়া সমষ্টিৰ বিধায়ক কিন্তু অন্দৰমহলৰ খবৰ অনুসৰি অহা নিৰ্বাচনত অমিয় ভূঞাই বিহপুৰীয়া টিকট নাপায় 2026ত ইতি পৰিব অমিয়ৰ ৰাজনৈতিক কেৰিয়াৰ নানা কাৰণত তেওঁৰ বিৰুদ্ধে ৰুষ্ট হৈছে বিজেপিৰ শক্তিশালী পক্ষ গতিকে বেলিমাৰ গৈছে অমিয়ৰ কেৰিয়াৰ নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি